কোন সচা কোন মিছা? অতুল বৰা বনাম চন্দ্ৰমোহন পাটোৱাৰী, অতুল বৰা বনাম পৰিমল শুক্লবৈদ্য। ঘনে ঘনে কিয় সলনি হয় অতুল বৰাৰ ভাষ্য? নাগৰিকত্ব সংশোধনী বিধেয়কে বাৰুকৈয়ে বিপদত পেলাইছে অগপৰ নেতৃত্বক। শুকুৰবাৰে অনুষ্ঠিত কেবিনেট বৈঠকত অগপয় নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগ উত্থাপন কৰা নকৰাক লৈ সৃষ্টি হৈছে চৰম বিভ্ৰান্তি। বাভলুটি মাৰি অগপৰ সভাপতি তথা মন্ত্ৰী অতুল বৰাই সৃষ্টি কৰিছে বিভ্ৰান্তিকৰ পৰিস্থিতি। মুখ্যমন্ত্ৰীৰ অনুৰোধ মৰ্মে কেবিনেটত সংশোধনী বিধেয়কৰ প্ৰসংগ উত্থাপন কৰাৰ পৰা বিৰত থকা বুলি ঘোষণা কৰাৰ পিছত আজি এক সংবাদমেলত অতুল বৰাই ক'লে কেবিনেটত অগপয় বিৰোধিতা কৰিলে সংশোধনী বিধেয়কৰ সজোৰে উত্থাপন কৰিছিলোঁ। আমি এই কথাও কৈছিলোঁ আমাৰ কথা প্ৰসংগত, যদি এই বিল গৃহীত হয় তেতিয়াহ'লে আমি কোনো কাৰণতেই আমি চৰকাৰৰ অংশীদাৰ হৈ থাকিব নোৱাৰিম। ৰাজ্যক অন্ধকাৰত ৰাখি অগপয় কোনো পদক্ষেপ গ্ৰহণ নকৰে বুলিও স্পষ্ট কৰিলে অতুল বৰাই। আমি অসমৰ জনসাধাৰণক আমি লগত লৈ আগবাঢ়িব খোজোঁ। জনসাধাৰণক অন্ধকাৰত ৰাখি আমি নিশ্চয় কোনো পদক্ষেপ গ্ৰহণ কৰিলে আমি সফল হ'ব নোৱাৰিম, আৰু অন্ধকাৰত ৰখা কথাটো নাহেই। কিন্তু অতুল বৰাৰ ঘোষণাৰ বিপৰীতে জ্যেষ্ঠ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই ক'লে সংশোধনী বিধেয়ক সন্দৰ্ভত কেবিনেটত কোনো কথাই উলিওৱা নাছিল অগপয়। আমাৰ ডেভেলপমেণ্টৰ মানে কামবিলাকৰ কাৰণে আমাৰ যিমানখিনি কেবিনেট মেমৰেণ্ডাম আছিল এইবিলাক আলোচনা হৈছে। কেবিনেট বহাৰ আগতে মাননীয় মুখ্যমন্ত্ৰীৰ লগতে তেওঁলোক বহিছে, তেওঁলোকৰ বাৰ্তালাপ হৈছে, এইটোত আমি কোনো ধৰণৰ ইণ্টাৰফেয়াৰো কৰা নাই, আৰু তেওঁলোক হয়তো মুখ্যমন্ত্ৰীৰ লগতে কথা কৈ তেওঁলোক সন্তুষ্ট হৈছে। ইফালে শুকুৰবাৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়েও কেবিনেট বৈঠকত নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগ অগপয় উত্থাপন কৰা নাছিল বুলি মন্তব্য কৰে। কেবিনেট আৰম্ভ হোৱাৰ আগত মুখ্যমন্ত্ৰীয়ে তেখেতসকলক তিনিজনক মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া তেখেতসকলক মাতিলে, মাতি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আগত তেওঁলোকে কথাখিনি ক'লে, কেবিনেটত কোৱাৰ প্ৰয়োজন নাই এইকাৰণে এতিয়া। কিন্তু দুই বিজেপি মন্ত্ৰীৰ দাবীৰ বিপৰীতে অতুল বৰাই শনিবাৰে কেবিনেটত নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগ উত্থাপন কৰা বুলি কৰা দাবীয়ে সৃষ্টি কৰিছে বিভ্ৰান্তিৰ। স্পষ্ট হৈছে দুই মিত্ৰ দলৰ মাজত অহা সংঘাত। আনকি শনিবাৰে চন্দ্ৰমোহন পাটোৱাৰীকো দোষাৰোপ কৰিলে অগপৰ সভাপতিজনে। পাটোৱাৰী ডাঙৰীয়াই কথাখিনি তেনেকৈ প্লেচ নকৰা হ'লে হয়তো আজি এনে বিভ্ৰান্তি নহ'লহেঁতেন। তেওঁৰ কথাৰ কাৰণেই হওক বা অন্য কাৰণেই হওক, জনসাধাৰণৰ মনত এটা ভুল ধাৰণাৰ সৃষ্টি হ'ব পাৰে বুলি, দলৰ ভাৱমূৰ্তি নষ্ট হ'ব পাৰে বুলি আমাৰ সন্দেহৰ অৱকাশ হৈছে। আৰু আমি আজি পুৱাৰ ভাগতো দলৰ সতীৰ্থসকলৰ লগত এক আলোচনাত মিলিত হৈ আমাৰ কথাখিনি আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ। এক কথাত ক'বলৈ গ'লে বিতৰ্কিত আইনখনক কেন্দ্ৰ কৰি দুই নাৱত দুই ভৰি হৈছে অগপৰ। কাক এৰি কাক ধৰিব সেই লৈ চৰম বিপদত পৰিছে মিত্ৰ দলটো। আজি খৰধৰকৈ সংবাদমেল অনুষ্ঠিত কৰি অগপ নেতৃত্বৰ স্থিতি স্পষ্ট কৰিব বিচাৰিছে যদিও প্ৰকাৰান্তৰে সুবিধাবাদী অৱস্থানহে প্ৰকট হৈ পৰিছে আঞ্চলিকতাবাদী দলটোৰ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।